অমৃত বচন। যিদৰে টকাটোৰ দুটা পিঠি থাকে, দুয়োফালে যজ্ঞ প্ৰতীক মুদ্ৰিত, আৰু ঠিক স্থিতিত থাকিলেহে বজাৰত চলিব। তাত অনুমান ত্ৰুটি থাকিলেও বজাৰত নচলে। এইদৰে ব্যক্তিৰ আচৰণতো দুটা পক্ষ থাকে, তেওঁৰ আন্তৰিক গুণ আৰু ৰাষ্ট্ৰৰ লগত থকা সম্পৰ্কৰ যোগ্য আচৰণ। এজন ব্যক্তি দুয়ো দৃষ্টিৰে পৰিপূৰ্ণ হ'ব লাগিব। বিদ্যা ভাৰতী সংবাদৰ দ্বাৰা সংগৃহীত।